যে খালি ৰাস্তা চলাবলৈ এখন বাইক, কাৰণ কালি যোনটো ৰাস্তা বুলি লেতেৰা ৰাস্তা, এতিয়া লাগিব মজা। এতিয়া গম পাম মানে পাৱাৰটো কেনেকুৱা কি কেনেকুৱা এভৰিথিং গম পাম। তো গাইজ লেটছ গ' টু ইজ এডভেঞ্চাৰ এডভেঞ্চাৰ। মজা লাগিলে খালি এক্সপিৰিয়েঞ্চ এখনত। এইটো দেৱাশিষ্টৰ ৰুম, কালি আমি ইয়াতে কালি থাকিলোঁ লিয়াজনত থাকিলোঁ। তাৰপিছত দেন ৰাতি অলপ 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 এনেই সৰু সুৰা পাৰ্টি চাৰ্টি বেষ্ট পাৰ্টি বেষ্ট পাৰ্টি কৰিলোঁ। তারপর রাতে 7টা বাজে উঠলো, কারণ পার্থর ভেরিফিকেশন আসলে কিনা। তো 7টা বাজে উঠিল, তেল বহুত আছে, কিন্তু একটা বস্তু দেখা আছে, সেটা হল লো ফুয়েল। লো ফুয়েলটা মারি আছে, তেলটো এতিয়া মেবি 4-5 লিটার তেল আছে, তাহলে লো ফুয়েল দেখা যাবে। ভাবক কিমান খাব, ফার্স্ট চাবি চাই এটা খাবই তেলটো অল্প। সেটা ওলাই যাও, ওলাই গিয়ে দুটা কিবা খাওঁ। পার্থর নাই, রুমত কোনো নাই, অকল ই মই আছিলো। এটা ওলাই যাও, কিবা খাওঁ, দেন অলপ ইয়াক অলপ সিনেমেটিক সব বনাই, সিনেমেটিক সব বনাই ট্রাই করিম। মানে ইমান ভাল নহয় সিনেমেটিক বনাওতে। আর লেটস সি, মোৰ লগত ড্ৰাইভ কৰিম, মটৰ ব্লক কৰিম। তো গাইজ বাইকৰ অলপ এক্সপিৰিয়েঞ্চ কম, কালি ৰাতিটো ৰাস্তাটো বেয়া আছিলে, যদি ৰাস্তা ভাল পাওঁ অলপ ট্ৰাই কৰিম। তো গাইজ লেটছ গো। তো গাইজ মৰ্ণিং মৰ্ণিং ৰুটি, মানে বেছি হাৰ্ডটো খোৱাটো ভাল নহয়, সেইকাৰণে মৰ্ণিং ৰুটি খাব লৈছোঁ। আৰু কালি এখনতে আমি মানে বিৰিয়ানী খাইছিলোঁ। ফাষ্ট ফুড খোৱা নাম নেকি? মানে এখন এনচি গাঁও বুলি কয়, এনচি গাঁও ন, এনচি গাঁও। তালৈ আহি পিনে যোনখন মানে ফাৰ্ষ্ট ৰাইট চাইড হ'ব বিৰিয়ানীটো আল্টিমেট, সেই ৰুটিটো টেষ্ট কৰি চাওঁ। আৰু লগত ক'ত বাটাৰ দিছে, অ' ছোটা ছোটা বাটাৰকে টুকুৰা। এই কি ৰুটি টেষ্ট কৰোঁ আপোনাৰ লগত, ডাইৰেক্ট খাই পিনে লগ পাইছোঁ। অলপ মটৰ ব্লগ কৰিম, আৰু অলপ আমাৰ ড্ৰাইভাৰ দিছে এদিন খুলি চলোৱা নাই এতিয়ালৈকে, এদিন হৈছে। আমি ভাবিছিলোঁ দুইটা যাম বুলি, এইটো চাইডে আপোনাৰ মানে অলপ ফ্ৰী ৰোড এটা আছিলে, কিন্তু এতিয়া কি হ'ল, পাৰ্থৰ আপোনাৰ যোনটো ভেৰিফিকেশ্যনৰ কাম আছিলে সেইটো হৈ গ'ল। সেইটো কাৰণে আমি ৰিটাৰ্ণ যাবলগীয়া আছে। অলপ লাহেকৈ আহি আছোঁ অফৰ্ডিং কৰিবলৈ, অফৰ্ডিং ন চৰি অনৰ্ডিং কৰিবলৈ। আগৰ ট্ৰেইন আহি আছোঁ, ঝুক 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 দুলীয়াজান, এইটো আপোনাৰ দুলীয়াজান ষ্টেচন। ক'ত যোৱা, ক'ত ৰাইডত যোৱা? তো এতিয়া আমি ওলালোঁ তাৰপৰা, ৰুমৰ পৰা ওলালোঁ। ৰুমৰ পৰা ওলাই আপোনাৰ পাৰ্থৰ কিবা কাম এটা আছে ফৰ্টি ফিফ্টি ফুটৰ, তো সেইটো কামটো কৰিলে আমি ডাইৰেক্ট যাম। আৰু ইও লগত ওলাইছে, ওলাইছে যাব বুলি ভাবিছিলোঁ, ইও ওলাইছে। এই ঘৰৰ পৰা এটা ৰাতি ডিউটি আছে, আৰু ঘৰৰ পৰা আহি পিনে আকৌ ডিউটিলৈ যাবই। কম এক্সপিৰিয়েঞ্চটো, ফুল এক্সপিৰিয়েঞ্চটো কম মোৰ। তাৰপিছত চাই দিব ভিডিঅ'টো গাইজ। বাইকখন মেক্সিমাম সুধিছে মানে ৰাইট চাইড যোৱা নেকি, ৰাইট চাইড যোৱা নেকি, মই যাম ৰাইডত। কামটো হৈ গ'ল, তাৰপিছত এতিয়া এইটো এই প্ৰিয় ই মানে মাকক দেখালে ভিডিঅ' বোলে, মাকে কৈছে তই ইমান পোৱালি পোৱালি বাইক চলাইছে বুলি কৈছে। দুজনৰ কি এম্বজাৰ খুলি যায়, আহিব আপুনি বজাৰ কৰি যাব। এতিয়া যা ওলাই দিলোঁ, সব কাম হৈ গ'ল। এতিয়া ডাইৰেক্ট ঘৰ, ঘৰ মানে লেঙেৰি তাৰ পৰা লেঙাত গৈ অলপ চলাম বাইকখন, এক্সপিৰিয়েঞ্চটো ল'ম। খালি ৰ'ডটো পূৰা হেভি দিছ, পূৰা হেভি ৰ'ড। যাম অলপ চলাম, তুমি অলপ চলাম, মই অলপ চলাম, আপোনাৰ এক্সপিৰিয়েঞ্চটো কম কেনেকুৱা লাগিছে এডভেঞ্চাৰ আপোনালোকে ল'ব। সেইটো পাৰ গ'ল, ইয়াত মানে যি নহওক আপোনালোকে দুজনত এটা বস্তু ভাল লাগিলে কি কচোন, ফ্ৰাইড ৰাইচটো ভাল বনায়। য'তেই হওক মানে ফ্ৰাইড ৰাইচটো ভাল বনায়। সেই তাৰ এটা ৰুমৰ ওচৰৰ এখনো ফ্ৰাইড ৰাইচটো মজা বনাইছিলে, সেইটো ফ্ৰাইড ৰাইচটো মজা। খালি মই খালোঁ এইটো ফ্ৰাইড মাৰোঁ, মজা লাগিলে। লেটছ গ' ডাইৰেক্ট আপোনালোকক মই মটৰ ব্লগত লগ পাইছোঁ বুলি ভাবিছোঁ। চাওঁ আকৌ যদি কিবা ইণ্টাৰেষ্টিং পাওঁ তেতিয়া দেখাম, মই ডাইৰেক্ট মটৰ ব্লগ বনাই। কি কোৱা, কোৱা এক্সপিৰিয়েঞ্চ কোৱা, হে কি ভাল লাগিছে, ভালকৈ কোৱা। বাইকখন ভাল ল'ব পাৰে, ধুনীয়া প্ৰাইজত ভাল ফিচাৰ্ছ দিছে। আৰু এই ৰাস্তাটোৰ বিষয়ে কি ক'বা তুমি, এডভেঞ্চাৰ বাইক সেইকাৰণে কিনিলা তুমি ৰাস্তাটোৰ কাৰণে? ৰাস্তাটো মানে এতিয়া ৰ'ড কণ্ডিশ্যন ভাল নহয়, ভাবিছিলোঁ হেৰি বাইক চলাম, কিন্তু ৰ'ড কণ্ডিশ্যন যিটো মানে মোৰ কঁকালটো কঁকাল হৈ নাথাকিব, সেইটো কাৰণে ই মানে এতিয়া মৰাণ মানে দুলীয়াজন আপডেট হৈ এইটো ৰাস্তা যাব লাগিব। সেইকাৰণে ৰাস্তা বহুত বেয়া, আৰু মানে ভিউটো ধুনীয়া, ধৰক চব পিনে গছ পূৰা চাহ, কিন্তু ভিউটো আল্টিমেট ধুনীয়া, কিন্তু ৰাস্তাটো মহা মানে বাটলা, বহুত বেয়া ৰাস্তাটো। অলপ দেৰি ৰখিলোঁ, ইয়াত আহিছোঁ দেই, ফলত ভিডিঅ' এটা কৰিব। অঁ পাৰিব, গৈ পিনে আপোনালোকে লেফ্ট যাবগৈ, অঁ ওলাই পিনে ডাইৰেক্ট লেফ্ট যাবগৈ। চাগে দেখিলোঁ যে মটৰ ব্লগিঙত মানে আশা এটা আছিলে খালী ৰাস্তা চলাবলৈ এখন বাইক, কাৰণ কালি যোনটো ৰাস্তা বুলি লেতেৰা ৰাস্তা, এতিয়া লাগিব মজা। এতিয়া গম পাম মানে পাৱাৰটো কেনেকুৱা কি কেনেকুৱা এভৰিথিং গম পাম। তো গাইজ লেটছ গ'
বর্তমান গৈ আছে মই 76 অন সাইন নম্বর গিয়া 72 76 এতিয়া ইয়াৰ আছে 6 টা গিয়া লেটস সি আ বাইকৰ ওপৰত মানে চলাই আছে এনেকুৱা ফিল হৈছে পাহাৰ ওপৰত উঠি আছে নেকি মানে পুৰা হাইট আছে বাইকখনৰ আৰু আল্টিমেট লাগিছে বাইকখন বহুত হেভি বহুত মানে হেভি হয় এনেকুৱা ফিল হয় পুৰা যেতিয়া বাইকখন চলাব পুৰা লাইটনেট ফিল হয় আৰু আল্টিমেট আৰু এইটোৱে লাগে আৰু ষ্টেবিলিটি মানে মজা বাইকখনৰ ইমান হেৰি নহয় ডিছকমফৰ্ট নহয় কমফৰ্ট হেণ্ডেল পৰ্যায় কমফৰ্ট আপোনালোকে দেখিবলৈ পাইছে হেণ্ডেল পৰ্যায়টো চব পুৰা কমফৰ্ট মানে এটা সমান লেভেলত আছে যিমানে আপোনাৰ হাইট থকা যিয়া পুৰা সমান লেভেলত আছে আৰু আল্টিমেট মই আপোনাৰ 6 নম্বৰ গিয়া লগাইলোঁ ফাইনেলি ফাইনেলি 6 নম্বৰ গিয়া লগাবলৈ মানে সক্ষম হ'লোঁ বুলি ক'ব পাৰিব কি এক্সপেৰিয়েঞ্চ লাইফত যদি এনেকৈ আছে যদি মই এখন বাইক যদি পাওঁ মানে অভিয়াছলি মই চলৰে যামগৈ আৰু ইয়াৰ পৰা গুৱাহাটী ধৰক মানে এখন বাইক যদি মই লৈ যাওঁ মানে ধুনীয়াকৈ ধৰক যদি ইয়াৰ পৰা মানে এনেকৈ 8 ঘণ্টামান লাগে এখন বাইক যদি মই লৈ যাওঁ বহুত সোনকালে পাই যাওঁ আৰু এক্সপিৰিয়েঞ্চটো মজা না পিক আপ ইনষ্টেণ্ট পিক আপ মই খালী কৈছিলোঁ আপোনাৰ ইনষ্টেণ্ট পিক আপ নাই বুলি কিন্তু এতিয়া চলাওঁতে গম পাইছোঁ যে ইনষ্টেণ্ট পিক আপো ধুনীয়া আছে আৰু লেন কৰিবলৈ মজা মেঘালয় চেঘালয় ৰাস্তাত অ' মাই গড আৰু দাদা খালী যদি আপোনাৰ মই কৈছোঁ মানে এজে মানে মই এতিয়া চাপৰ হয় তো এতিয়া যদি আপোনালোকে যদি অলপ মোৰ হাইটৰ হয় মোৰ এতিয়া 5.5 আছে যদি মোৰ হাইটৰ হয় অলপ যদি ডাউন কৰি লয় তেন্তে আৰু মজা ফিলিংছ পাব আৰু যদি মানে ডাউন কৰি নলয় তেতিয়া মানে কি হ'ব আপোনালোকে যদি বাইকখন বোলে ঘপকৈ ঘূৰাবলগীয়া হয় তো তেতিয়া অলপ প্ৰব্লেম হ'ব কাৰণ এতিয়া মই যেতিয়া উঠিব লৈছোঁ বাইকখন এতিয়া ৰখি আছে এইটা এটা ৰখি আছে এতিয়া পিকাটো ইয়াতে গম পাই যাব ধুনীয়াকৈ পিকা মানে আপোনালোকে আমাৰ যদি অভাৰটেক কৰিবলগীয়া হয় অভাৰটেক কৰিব বিচাৰে ধুনীয়াকৈ পাৰিব আৰু মই কৈছোঁ টেকনিকেল চেনেল খোলক কেতিয়াবা পইচাই পইচাই দিব আচলতে এডটোৰ ওপৰত কথা ইয়াৰ পৰা বোলে পাৰ্থ হৈ চলাব সেইকাৰণে অলপ ৰখি দিছোঁ পাৰ্থ হয় ডেভাইচ গাড়ী চলাব পাৰ্থ হয় ইয়াৰ পৰা বাইক চলাব তেওঁ ৰখি দিছোঁ মই কাৰণ এইখন চাহো নাই চাহ ৰখিবলৈ চাহ এডোখৰ আছে তালৈকে যাব পাৰি সেই চাহডোখৰলৈকে যাওঁ সেইকেইটা হয় নাই আহি গ'লে গ'ল তো ইয়াতে ৰখাই দিওঁ ইয়াৰ পৰা পাৰ্থ হৈ চলাব আৰু এক্সপিৰিয়েঞ্চটো গৈছোঁ কে টি এম ল'ব পাৰে এখন এডভেঞ্চাৰ বাইকখন আৰু সেই কালি দাদাজনে কোৱাৰ নিচিনা মানে ধৰক আল্টিমেট বাইক এখন সেইকেইটা আহি গ'ল এতিয়া আমাৰ এই ৰাইড কৰিব মজা লাগিলে বাইকখন পিক আপটো আল্টিমেট 100 আপোনাৰ 3 নম্বৰ গিয়াত ধুনীয়াকৈ 100 উঠি গৈছে আৰু 100 উঠিবলৈ আপোনাৰ 10 ছেকেণ্ডমানৰ ভিতৰত 100 ইজিলি উঠি যাব এডভেঞ্চাৰ বাইক হয় ভাবক স্পৰ্টছ কে টি এমৰ সেইটোৱে আৰু পাৱাৰ পাৰ্থ ৰাইডাৰ মজা লাগিলে দুলীয়াজনৰ এক্সপিৰিয়েঞ্চটো লগৰ যিমান লগ পালোঁ ভাল ভাল লগৰ হেল্ল' ভাল লাগিলে কথা পাতি ধুনীয়া ভাল লাগিলে চবকে মানে প্ৰিয়ম বুলি আছিলে সিও ভাল আৰু ইয়াৰ যোন হিমাংশু তাকো লগ পাই ভাল লাগিলে হিমাংশু দাদা তাকো লগ পাই মজা লাগিলে আৰু এখন বাইকখন আল্টিমেট বাইক সবাই কৰিছোঁ কংগ্ৰেচুলেশ্যনছ আৰু ভালকৈ চলাবা ছেফ ৰাইড কৰিবা সেইটোৱে লাগে তো নেক্সট টাইম আকৌ ভাল এটা ভাল লগৰ লগ পাম আপোনালোকে চাই থাকিব ভিডিঅ' এনেকৈ যিহেতুকে ছাপৰ্ট কৰি যেনে ছাপৰ্ট কৰি যাব যিমান পাৰে পাৰিলে অলপ শ্বেয়াৰ কৰি দিব ভিডিঅ'কেইটা ঠিক আছে যিটো ইমানটোৱে এইটো পাৰ্থৰ ঘৰ গাড়ী ভৰাই দিলে এতিয়া মই ডেভাইচ দিছে মই এতিয়া বাইকত যামগৈ আৰু পাৰ্থ গধূলিকৈ লগ পাম আমি আড্ডাত লগ পাম কিবা এটা আড্ডা আছে আড্ডাটোত লগ পাম আপোনালোকে আড্ডা দেখিছে চাগে আড্ডাটোত লগ পাম ঠিক আছে চিলড্ৰেন কৰি দিব যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চিলড্ৰেন বাই বাই